ভিডিওলৈ চাব লাষ্টলৈ কমপ্লিট দেখাব প্ৰতিমে তো ফ্ৰেণ্ডছ আমি যাই আছো এতিয়া গুৱাহাটীৰ খানাপাৰা থকা গ্ৰীণ উড ৰিজৰ্টত চ' গাইজ গোটেই ভিডিঅ'টো এনজিঅ'লৈকে চাই থাকিব ফ্ৰেণ্ডছ আমি এতিয়া খানাপাৰা পাওঁ আৰু বেছি দূৰ নাই পথাৰৰ মাজত এটা হোটেল বেলুন উৰি আছে ভিতৰত মানুহ আছে কেইটামান আমি এই হোটেল বেলুন নতুন কাৰণ আমি যাইছোঁ এতিয়া গ্ৰীণ উড ৰিজৰ্ট ফ্ৰেণ্ডছ আমি এতিয়া গ্ৰীণ উড ৰিজৰ্টৰ ভিতৰফালে এণ্ট্ৰি কৰি আছো আৰু ভিতৰ চাইডে যাই আছো আমি গোটেই গ্ৰীণ উড ৰিজৰ্টখন আপোনালোকক দেখুৱাম তো গোটেই ভিডিঅ'টো এণ্ডিঙলৈকে চাই থাকক আৰু আটাইতকৈ ভাল কথাটো হ'ল গ্ৰীণ উড ৰিজৰ্টৰ ভিতৰত সোমালে একো এণ্ট্ৰি ফিজ নালাগে চ' আপোনালোক সকলোৱে এবাৰ আহি চাব পাৰে আমি এতিয়া গাড়ীখন পাৰ্কিং কৰি ল'ম ইয়াতে পাৰ্কিং প্লেচত তো ইয়াৰ পৰা আমি খোজকাঢ়ি যাব লাগিব গ্ৰীণ উড ৰিজৰ্টৰ ভিতৰফালে ফাইনালি আমি আহি পাইছোঁ গ্ৰীণ উড ৰিজৰ্ট আৰু ইয়াৰ আতুৰ আছে লগত তো গোটেই ভিডিঅ'টো এণ্ডিঙলৈকে চাই থাকক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব গ্ৰীণ উড ৰিজৰ্ট গোটেইখিনি দেখুৱাওঁ আপোনালোকক চাই থাকক গোটেই ভিডিঅ'টো এণ্ডিং তো ফ্ৰেণ্ড ব'লক ভিতৰ চাইডে যাওঁ দেখিছে ন মানুহ বহুত আহিছে চ' আহক আৰু একো দেৰি নকৰোঁ ভিতৰ চাইডে যাওঁ ইয়াতে ফটোশ্বুট কৰিব বহুত ভাল ভাল জেগা আছে তো আপুনি যদি মানে ফটোশ্বুট কৰি ভাল পায় তেতিয়াহ'লে এবাৰ আহি চাওক গ্ৰীণ উড ৰিজৰ্ট অ'কে তো ইয়াত দেখিবলৈ পাইছে দুটা ঘৰ ৰাখি থোৱা আছে অ'কে তো গাইজ ইয়াতে দলঙো আছে এখন মুঠতে ফটোশ্বুট কৰিব ভাল জেগা এখন ফিল্ড আছে ইয়াতে বহুত ডাঙৰ ফিল্ড ক্ৰিকেট খেলিব মন গৈছে কিন্তু ক্ৰিকেট খেলিব নোৱাৰি ইয়াতে এলাও নাই আৰু ফ্ৰেণ্ডছৰ লগতো আহিব পাৰে ইয়াতে ফেমিলিৰ লগতো আহিব পাৰে
So guys, sorry that I got good video to okay. বহুত মানুহ আছে আজি এইফালে রেস্টুরেন্ট এখন আছে ইয়াতে সৰু সৰু বাচ্চাবিলাকে খেলি আছে তো ফ্ৰেণ্ডছ যাওক এবাৰ বাহিৰত দেখুৱাও কেনেকুৱা পৰিৱেশ ইয়াতে চলি আছে ফটো শ্বুট আৰু ইয়াত দেখিবলৈ পাইছে আপোনালোকে মডেল গৰাকীয়ে পোজ দিছে আৰু কেমেৰামেনে উঠাইছে ফটো তো ফ্ৰেণ্ডছ সবে ফটো শ্বুট কৰিছে আমি অকণ ফটো শ্বুট উঠি লওঁ গোটেই গ্ৰীণ উড ৰিজৰ্টখন আপোনালোকক দেখুৱালোঁ তো গাইজ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে চাই ভাল পাইছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ন'টিফিকেশ্যন বেলটো দবাই দিয়ক তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'